মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ সকলো কুশলেই আছা আজি মই তোমালোকৰ লগত তোমালোকৰ তৃতীয় শ্ৰেণীৰ আমাৰ পৰিৱেশ পাঠ্যপুথিত থকা পাঠ নং তিনি প্ৰাণীৰ বাসস্থান পাঠটোৰ সম্পৰ্কে কিছু আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ছাত্ৰ ছাত্ৰীসকল এই যে মই বাসস্থান বুলি ক'লোঁ বাসস্থান বুলি কওঁতে তোমালোকে ধৰিব পাৰিছানে বাৰু বাসস্থান মানে হ'ল আমি থকা ঠাই য'ত আমি বাস কৰোঁ আমি মানুহে ঘৰ সাজি থাকোঁ নহয়নে আমি ঘৰ সাজি কিয় থাকোঁ বাৰু কাৰণ আমি ৰ'দ বতাহ বৰষুণ আৰু শত্ৰুৰ পৰা ৰক্ষা পাব লাগিব নহয় জানো আৰু আমি মানুহে যেনেকৈ ঘৰ সাজি থাকোঁ তেনেকৈ আন সকলো প্ৰাণীৰে বাসস্থান অৰ্থাৎ থকা ঠাই থাকে কিছুমান প্ৰাণীৰ বাসস্থান আমি মানুহে ঠিক কৰি দিওঁ আৰু কিছুমান প্ৰাণীৰ বাসস্থান সিহঁতি নিজে ঠিক কৰি লয় কোনবিলাক প্ৰাণীৰ বাসস্থান আমি ঠিক কৰি দিওঁ বাৰু ঠিকেই ধৰিছা আমাৰ ঘৰত থকা পোহনীয়া প্ৰাণীবিলাকৰ নহয় জানো পোহনীয়া প্ৰাণী বুলি কওঁতে তোমালোকে নিশ্চয় ধৰিব পাৰিছা গৰু ছাগলী কুকুৰা হাঁহ কুকুৰা অৰ্থাৎ যিবিলাক প্ৰাণী আমি ঘৰত পোহোঁ সেইবিলাক প্ৰাণী হ'ল পোহনীয়া প্ৰাণী প্ৰথমে আমি আজি এই পোহনীয়া প্ৰাণীসমূহৰ বাসস্থানবোৰনো কেনেকুৱা তাকে চাওঁ আহাচোন গৰু থকা ঠাই গোহালি বুলি কোৱা হয় তোমালোক সকলোৰে ঘৰত গৰু নিশ্চয় আছে ছাগলী বন্ধা ঠাই গঁৰাল বুলি কোৱা হয় তোমালোক সকলোৰে ঘৰত হাঁহ কুকুৰা নিশ্চয় আছে হাঁহ কুকুৰা বন্ধা ঠাইত কি বুলি কোৱা হয় গঁড়াল বুলি কোৱা হয় আৰু আমি সকলোৱে এই জীৱ জন্তুবিলাকক মৰম আদৰ কৰিব লাগে কাৰণ ইহঁতে আমাৰ বহুত উপকাৰ কৰে নহয়নে এই যে আকাশত উৰি ফুৰা ধুনীয়া ধুনীয়া চৰাইবোৰ ইহঁতৰো ঘৰ আছে তোমালোকে নিশ্চয় চৰাই বাঁহ দেখিছা চৰাইবিলাকে কণী পাৰিবৰ বাবে আৰু পোৱালি জগাবৰ বাবে বাঁহ সাজে চৰাইবোৰে থোতেৰে বিভিন্ন বস্তু কঢ়িয়াই বাঁহ সাজে যেনে খেৰ কুটা ঘাঁহ বন গছৰ ডাল আৰু শুকান পাত আদি আমি কেইবিধমান চৰাই কেনেকৈনো বাঁহ সাজে চাওঁ আহাচোন এয়া হ'ল টুকুৰা চৰাই বাঁহৰ ছবি তামোল গছৰ পাতত দীঘল দীঘলকৈ ওলমি থকা টুকুৰা চৰাই বাঁহবোৰ তোমালোকে কেতিয়াবা দেখিছানে বাৰু টুকুৰা চৰাই তামোল নাৰিকল টকৌ তাল আদি গছৰ পাতত বাঁহ সাজে এয়া হ'ল বাৰশৈটোকা চৰাই বাৰহৈটোকা চৰাই গছৰ গাত খুৰুম কৰি থাকে এয়া হ'ল কপৌ চৰাই বাঁহ কপৌ চৰাইকে ধৰি আন কিছুমান চৰাই গছৰ ফেৰেঙনিত বাঁহ সাজে সেইয়া হ'ল পাত সিয়া চৰাই পাত সিয়া চৰাই গছৰ পাত সি বাঁহ সাজে তোমালোকে কেতিয়াবা মন কৰিছানে শালিকা ঘৰচিৰিকা আদি কিছুমান সৰু সৰু চৰাই কেতিয়াবা আমাৰ ঘৰৰ মুধচ ভঁৰাল আদিতো বাঁহ সাজে এই যে বসন্তকালত অহা খুব ধুনীয়াকৈ মাত মাতি থকা কুলি চৰাইজনী সেই কুলি চৰাইজনীয়ে আকৌ বাঁহ সাজিব নাজানে দেই কুলিয়ে কাউৰীৰ বাঁহত কণী পাৰি পোৱালি জগায় আৰু পোৱালিবোৰ যেতিয়া উৰিব পৰা হয় তেতিয়া কুলিজনীয়ে আহি মনে মনে পোৱালিবিলাক উৰুৱাই লৈ যায় বেচেৰি কাউৰীজনীয়ে চাগে মনত বৰ দুখ পায় নহয়নে আৰু কিছুমান চৰাই আছে যিবোৰে নদীৰ নদীৰ পাৰ বিল পুখুৰীৰ পাৰ আদিৰ গছত বাঁহ সাজি থাকে কাৰণ ইহঁতে মাছ খাই বৰ ভাল পায় কি কি চৰাই মাছ খায় বাৰু কণামুচৰি মাছৰুকা বগলী আদি নহয়নে কিছুমান প্ৰাণী যেনে মাছ কাছ ঘৰিয়াল আদি পানীত থাকে আৰু কিছুমান মাছ পানীৰ তলৰ গাঁতত সোমাই থাকে যেনে শিঙি মাগুৰ কুচিয়া চেঙেলী আদি আৰু এই যে আমি দেখিলেই ভয় লগা সাপবোৰ এই সাপবোৰ ক'ত থাকে জানানেই এই সাপবোৰে গছৰ খৰুং আৰু গাঁতত সোমাই থাকে কিছুমান সাপ পানীতো থাকে এতিয়া আমি হাবিত থকা বনৰীয়া প্ৰাণীসমূহৰ বাসস্থানৰ বিষয়ে জানো আহাচোন বনৰীয়া প্ৰাণী বুলি কওঁতেই বাঘ সিংহ শিয়াল হাতী আদি প্ৰাণীবোৰৰ কথাই মনলৈ আহে নহয়নে বাঘ সিংহ ভালুক আদিয়ে হাবিৰ মাজত থকা গুহাত থাকে শহাপহু শিয়াল আদি প্ৰাণীয়ে গাঁতত থাকে হাবিৰ মাজত কিছুমান বনৰীয়া প্ৰাণী যেনেদৰে হৰিণা হাতী বনৰীয়া মহ আদিয়ে জাক পাতি থাকে কিয় জাক পাতি থাকে জানানে সত্ৰৰ পৰা নিজকে ৰক্ষা কৰিবৰ বাবে কাৰণ দল বান্ধি থকা দেখিলে শত্ৰুৱে সহজে আক্ৰমণ কৰিবলৈ সাহস নকৰে ইয়াৰ পাছত এই যে মাটিত বগাই ফুৰা সৰু সৰু পোক পতংগবোৰ ইহঁতৰো বাঁহ থাকে এই সৰু সৰু কুমাৰণী উই পৰুৱা আৰু কিছুমান পৰুৱাই মাটিত পাহ সাজে আৰু আমি যে খাই ভাল পোৱা মিঠা মিঠা মৌ জোলবোৰ এই মৌৰস প্ৰস্তুত কৰা মৌ মাখিজনীৰো বাঁহ থাকে ইহঁতে গছ ঘৰৰ বেৰ আদি বাঁহ সাজে আৰু কিহেৰে বাঁহ সাজে জানানে ইহঁতৰ দেহত থকা মমৰ সহায়ত বাঁহ সাজে আৰু এই ম'ম' মৌ মাখিয়ে পেটৰ পৰা উলিয়াই লয় মৌ মাখিৰ বাঁহক মৌচাক বুলি কোৱা হয় মৌ মাখিৰ নিচিনাকৈ একেদৰে বৰল কদু আদি পতংগবোৰেও বাঁহবোৰ প্ৰায় একে আৰু এইবোৰকো চাগ বুলিয়েই কোৱা হয় ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি বিভিন্ন প্ৰাণীৰ বাসস্থানসমূহৰ বিষয়ে বহুখিনি কথাই জানিলোঁ নহয় জানো এতিয়া আমি সকলোৱে নিজৰ নিজৰ ঘৰখনৰ কথা মনত পেলাওঁ আহাচোন আমাৰ ঘৰটো ঘৰখন সকলোৰে বৰ মৰমৰ নহয়নে আৰু প্ৰত্যেকৰে ঘৰবোৰ দেখিবলৈ একে হয় নেকি বাৰু নহয় প্ৰত্যেককৈ নিজৰ নিজৰ সুবিধা অনুযায়ী নিজৰ নিজৰ ষ্টাইলত বিভিন্ন প্ৰকাৰে ঘৰসমূহ সাজি লয় কোনোৱে খেৰ বাঁহেৰে ঘৰ সাজে কোনোৱে ইটা বালি চিমেণ্টেৰে পকী ঘৰ সাজে কোনোৱে কাঠ আৰু টিনেৰে ঘৰ সাজে এই ছবিখনত তোমালোকে তিনিটা বিভিন্ন ধৰণৰ ঘৰ দেখিছা নহয় জানো এটা পকী ঘৰ এটা খেৰ বাঁহৰ ঘৰ আৰু আনটো হৈছে কাঠ আৰু টিনৰ ঘৰ পকী ঘৰ সাজিবলৈ আমাৰ প্ৰয়োজন হোৱা আহিলাসমূহ হৈছে ইটা বালি চিমেণ্ট আৰু লোহা আৰু খেৰ বাঁহৰ ঘৰ সাজিবলৈ খেৰ বাঁহ আদিৰ প্ৰয়োজন হয় কাঠ আৰু টিঙৰ ঘৰটো সাজিবলৈ কাঠ আৰু টিঙৰ প্ৰয়োজন হৈছে আৰু এই ইটা বালি লোহা চিমেণ্ট খেৰ বাঁহ কাঠ এইবিলাক হৈছে ঘৰ সজাৰ আহিলা পাহাৰীয়া আৰু নৈপৰীয়া মানুহে চাংঘৰ চাংঘৰ সাজি বাস কৰা দেখা যায় কিয় জানানে পাহাৰৰ পৰা বৈ অহা পানী আৰু বানপানীৰ পৰা ৰক্ষা পাবলৈ তেওঁলোকে চাংঘৰ সাজি থাকে আৰু এনেকৈ থাকিলে মানে বনৰীয়া জন্তুৰ আক্ৰমণৰো ভয় নাথাকে আৰু এই যে আমি ঘৰসমূহ সাজোঁ ঘৰসমূহ য'তে ত'তে যেনেকৈ তেনেকৈয়ে সজা হয় নেকি সেয়া নহয় ঘৰ এটা সাজিবলৈ আমি বহুতো সুবিধা অসুবিধা আৰু আমাৰ চাৰিওকাষৰ পৰিৱেশ সকলোবিলাক চাব লাগিব আমি ঘৰ এটা সাজোতে প্ৰয়োজন হোৱা কেইটামান কথা জানি লওঁ আহাচোন ঘৰ সাজোঁতে সদায় ঘৰৰ ভেটিটো ওখকৈ সাজিব লাগে আৰু ৰ'দ পৰা ঠাইত সাজিব লাগে লগতে দিনৰ ভাগত বতাহ সোমাব পৰাকৈ ঘৰৰ ভিত মুকলি হ'ব লাগে আৰু খিৰিকীসমূহ খুলি ৰাখিব ৰাখিব লাগে লগতে ঘৰৰ চৌহদৰ পৰা পানী ওলাই যাব পৰাকৈ নলা নৰ্দমাৰ ব্যৱস্থা থাকিব লাগে আৰু নলাৰ পানী যাতে বন্ধ হৈ নাথাকে তালৈ সদায় গুৰুত্ব দিব লাগে কাৰণ বন্ধ পানীত মহে কণী পাৰে আৰু ইয়াৰ ফলত মহৰ সংখ্যা বাঢ়ি যায় লগতে বিভিন্ন বেমাৰৰ বীজাণু বৃদ্ধি পায় লগতে আমি সদায় ঘৰৰ ভিতৰ বাহিৰ পৰিষ্কাৰ কৰি ৰাখিব লাগে নহ'লে বিভিন্ন বেমাৰত ভোগাৰ আশংকা দেখা যায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি পাঠটোত থকা প্ৰায়খিনি কথাই আলোচনা কৰিলোঁ এতিয়া আমি পাঠটোৰ পৰা কি কি শিকিলোঁ পুনৰ এবাৰ জোকিয়াই চাওঁ আহাচোন পাঠটোৰ পৰা আমি বাসস্থান সম্পৰ্কে জানিলোঁ বিভিন্ন প্ৰাণীৰ বাসস্থানৰ বিষয়ে জানিলোঁ লগতে আমি বাসস্থানো আমাক কিয় প্ৰয়োজন সেয়াও আমি শিকিলোঁ ইয়াৰ উপৰি আমি ঘৰ এটা সাজিবৰ বাবে আমাক প্ৰয়োজনীয় হোৱা আহিলাসমূহৰ বিষয়ে জানিলোঁ আৰু লগতে এটা স্বাস্থ্যসন্মত ঘৰ সাজিবলৈ জানিবলগীয়া দৰকাৰী কচা কথা কিছুমানো পাঠটোৰ পৰা শিকিলোঁ এতিয়া মই তোমালোকক পাঠটোৰ পৰা দুটামান গৃহ কৰ্ম দিম তোমালোকে বহীত টুকি ল'বা আৰু ঘৰত সকলোৱে কৰিবলৈ যত্ন কৰিবা তোমালোকে লিখিবা চৰাই কিহেৰে বাঁহ সাজে ডুবিধ গাঁতত বাস কৰা জন্তুৰ নাম লিখা আৰু ঘৰ সাজিবলৈ তৈয়াৰ হোৱা দুবিধ আহিলাৰ নাম লিখা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই পাহটোত থকা অনুশীলনীৰ প্ৰশ্নসমূহ আমি ইয়াৰ পাছৰ ভিডিঅ'টোত আলোচনা কৰিম আজিলৈ মই পাহটো ইমানতে সামৰিছোঁ তোমালোকলৈ পুনৰ বহুত মৰম আৰু ধন্যবাদ যাছিলোঁ